ওলাইছো মানে মোৰ কাম আছিলে, মোৰ আৰ চি খন ল'ব আছিলে, শ্ব'ৰুমত গ'লো আৰু লাইচেঞ্চ খন একেলগে দুটা বস্তু হৈ গ'ল কাম। এতিয়া অলপ ফুৰি আহোঁ আমি। ধুনীয়া জেগা হয়, গুৱাহাটী চিটিৰ ভিতৰতে ইমান ধুনীয়া জেগা, সেইকাৰণে ভাল লাগে আহি কিনে। চ' আপোনাক দেখাইছোঁ ভিডিঅ' পিছপিনে এনেকুৱাকৈ গান্ধী মূৰ্তিটো আছে, গান্ধী আমাৰ মহাত্মা গান্ধী। চ' ই বহুত নেচাৰেল জেগা হয়। আজি অলপ বোলে টাইম পালে অলপ ওলাই আহোঁ, ফুৰি আহোঁ ইয়াৰ পৰা। চ' আপোনাক মই ভিউটো দেখাইছোঁ ইয়াৰ। আপত উঠি আহিব লাগে, বহুতে চাইছে গুৱাহাটীত এইটো এৰিয়া, কিন্তু মানে বিৰাট ধুনীয়া লাগে জেগাটো। মানে আমি আজি ভাবিলোঁ আৰু কি ইয়াতে আহোঁ অলপ, এইটো বহুত নেচাৰেল জেগা, বহুত ধুনীয়া জেগা হয়, শান্তি পিচফুল এৰিয়া হয়, ইয়াতে আহিব লাগে, ইয়াতে আহিব আপোনালোকে। আৰু আপুনি পিছপিনে দেখা পাইছে গোটেই মানে চিটি, সি দেখিছে নে পুৰা গুৱাহাটী চিটি দেখা পায়। এনেকৈ দেখাই দিছোঁ মই আৰু আপোনাক, এনেকৈ আপুনি চাওক। এতিয়া আমি ভিতৰত গৈ আছো, ভিতৰত আপোনালোকক আমি ভিডিঅ' দেখাম কি কি বস্তু আছে, আছে চাবলগীয়া বস্তু আপোনাক দেখাই আছো।
সো আহিলো গান্ধী মণ্ডপৰ পৰা, ওকে মিলাই লৈছোঁ। সো কেনেকুৱা পালে ক'ব, ভিডিওটো যদি ভাল পাইছে লাইক কৰিব, সাবস্ক্রাইব কৰিব, কমেন্ট কৰিব, বাস সেয়ে আৰু। ভাল পাই লাইক কৰিব, সাবস্ক্রাইব কৰিব আৰু, আৰু দেখাই থাকিম এনেকুৱা জেগা ক'ত য'ত গুৱাহাটীৰ ওচৰে পাঁজৰে বা ক'ৰবাত গ'লে বাহিৰত গ'লে। সো বাই।